নমস্কাৰ বন্ধু বান্ধৱীসকল, আজিৰ আন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। তো বন্ধুসকল, আজিৰ ভিডিঅ'টোত আমি কথা পাতিম আপোনাৰ ICICI বেংকৰ ATM কাৰ্ডখন কেনেকৈ আৰম্ভ কৰিব, বা আপোনাৰ ICICI বেংকৰ ATM কাৰ্ডখন মানে পিন জেনেৰেট কেনেকৈ কৰিব। তো তাৰ কাৰণে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকক। তো প্ৰথমতে আপোনাৰ ATMৰ পিন জেনেৰেট কৰিবৰ কাৰণে আপোনাৰ পাছবুক, আপোনাৰ আৰু লগতে ৰেজিষ্টাৰ্ড মোবাইল নম্বৰ, মানে একাউণ্ট খোলাৰ সময়ত যিটো মোবাইল নম্বৰ দিছিলে সেই মোবাইল নম্বৰটোৰ প্ৰয়োজন হ'ব। আপোনাৰ ইয়াতে ব্লেক নম্বৰ কাম নকৰিব। তো আপোনাৰ লগতে পাছবুক আৰু সেই মোবাইল নম্বৰটো প্ৰয়োজন হ'ব। তো বোলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বন্ধুসকল, আপোনাৰ ATM কাৰ্ডখন চালু কৰিবৰ কাৰণে আপোনাৰ সেই মোবাইল নম্বৰটোত মানে ৰিচাৰ্জ থাকিব লাগিব। ধৰক আপোনাৰ 49 নহ'লে আনলিমিটেড ৰিচাৰ্জ থাকিব লাগিব, তেতিয়াহে আপোনাৰ এই কামটো কৰিব পাৰিব। কিয়নো আপোনাৰ মোবাইলত এটা SMS আহিব। আপোনাৰ মোবাইলত যদি ৰিচাৰ্জ নাথাকে তেতিয়াহ'লে SMSটো নাহিব পাৰে। তো তাৰ কাৰণে আপুনি ৰিচাৰ্জটো নিশ্চয় কৰি ল'ব। তো তাৰপিছত আপোনাৰ কাৰ্ডটো চুৱাইপ কৰি ল'ব, আৰু লগতে ইয়াতে আপোনাৰ লেংগুৱেজটো চুইচ কৰিব পাৰে, নহ'লে জেনেৰেট ATM পিনত আপুনি ক্লিক কৰি দিব। তো ইয়াতে আপোনাৰ জেনেৰেট ATM পিনত ক্লিক কৰি দিব। তো তাৰপিছত ইয়াতে জেনেৰেট OTP ক্লিক কৰিব। তো জেনেৰেট OTP ক্লিক কৰাৰ পিছত আপোনাৰ নতুন এটা পেজ ওলাই আহিব। তো ইয়াতে আপোনাৰ প্লিজ ইণ্টাৰ ইয়'ৰ ৰেজিষ্টাৰ্ড মোবাইল নম্বৰ, মানে আপোনাৰ একাউণ্ট খোলাৰ সময়ত যিটো মোবাইল নম্বৰ দিছিলে বা আপুনি লগত লৈ আহিছে সেই নম্বৰটো ইয়াতে দি দিব। তো তাৰপিছত মোবাইল নম্বৰটো ইণ্টাৰ কৰাৰ পিছত ইয়াতে আপুনি ইয়েছত ক্লিক কৰি দিব। তো আপুনি সেই মোবাইল নম্বৰটো ইণ্টাৰ কৰাৰ পিছত ইয়েছ ক্লিক কৰিব। তো ইয়েছত ক্লিক কৰাৰ পিছত ইয়াতে আপোনাৰ ডেট অফ বাৰ্থ বিচাৰিব। আপোনাৰ পাছবুকত ডেট অফ বাৰ্থ পাই যাব, আপোনাৰ হয়তো মুখস্থ থাকিব পাৰে, তো আপুনি ইয়াতে দিব পাৰে। কিন্তু ডেট অফ বাৰ্থ দিয়াৰ এটা নিয়ম আছে, ইয়াতে আপোনাৰ ডেট, মান্থ, ইয়াৰ। তো আপোনাৰ ধৰক 1 তাৰিখ 1 মাহ 2000 ধৰক, তো আপোনাৰ সেই 1 তাৰিখ দিব লাগিব আৰু 1 মাহটো দিব লাগিব, আৰু লগতে 2000 দিব লাগিব। কিন্তু ইয়াতে আপোনাৰ বেলেগ ধৰণৰ আপোনাৰ কিবা চিহ্ন দিব নালাগে, বা আপুনি চিম্বল ইউজ কৰিব ইয়াতে নাপাব। সেইকেইটা এনেকৈ দি দিব, যেনেকৈ মই দিছোঁ চাই লওক। তো তাৰপিছত এনেকৈ দিয়াৰ পিছত ইয়াতে ইয়েছত ক্লিক কৰিব লাগিব। একেবাৰে সহজ পদ্ধতি হয় এইটো, আপুনি ATM মেচিনতে কৰিব পাৰিব। কিন্তু আপোনাৰ ATM পিন বনাবৰ কাৰণে আপোনাৰ ICICI বেংকে হ'ব লাগিব, মানে আপোনাৰ ICICI বেংকৰে ATM কাৰ্ড, মানে ATM হ'ব লাগিব। তো তাৰপিছত ইয়াতে প্লিজ ৱেইট, ইয়'ৰ ট্ৰেঞ্জেকশ্যন ইজ বিং প্ৰচেছড। তো আপোনাৰ সেই ডিটেইলছকেইটা চেক কৰি আছে আপোনাৰ, এইটো সঁচা দিছে নে মিছা দিছে মানে তাত চেক কৰিব। তাৰপিছত ইয়াতে চাব পাৰিছে থেংক ইউ, ইয়'ৰ OTP হেজ বিন চেণ্ড টু ইয়'ৰ ৰেজিষ্টাৰ্ড মোবাইল নম্বৰ। তো আপোনাৰ সেই মোবাইল নম্বৰত আপোনাৰ এটা SMS আহিছে, বা আপুনি ধৰক অহা নাই, 2-1 মিনিটৰ ভিতৰতে আহি যাব। তো অহাৰ পিছত ইয়াতে আপোনাৰ মানে থেংক ইউ এনেকৈ অহাৰ পিছত আপোনাৰ কাৰ্ডটো বাহিৰ কৰি ল'ব। তো বাহিৰ কৰি লোৱাৰ পিছত আপোনাৰ আকৌ সেই কাৰ্ডটো চুৱাইপ কৰিব লাগিব। তো চাই লওক আগত। তো ইয়াতে আপোনাৰ সেই কাৰ্ডটো আকৌ এবাৰ চুৱাইপ কৰি ল'ব। OTP অহাৰ পিছত মানে আপুনি যেতিয়া OTPটো ৰিচিভ কৰিব, তাৰপিছত ইয়াতে আপোনাৰ কাৰ্ডটো চুৱাইপ কৰি ল'ব। তো তাৰপিছত ঠিক তেনেকৈ আপোনাৰ ইয়াতে লেংগুৱেজ চুইচ কৰিব পাৰে, মানে ভাষাটো চুইচ কৰিব পাৰে, বা আপুনি ইয়াতে জেনেৰেট ATM পিনত ক্লিক কৰি দিব পাৰে। তো আপুনি ডাইৰেক্ট ইয়াতে জেনেৰেট ATM পিনত ক্লিক কৰি দিব। তো তাৰপিছত ইয়াতে আপোনাৰ জেনেৰেট OTP আৰু অলৰেডি হেভ OTP জেনেৰেট ATM পিন, তো আপোনাৰ মোবাইলত এটা SMS আহিছে, তো তাৰ কাৰণে আপুনি ইয়াতে কি কৰিব, অলৰেডি হেভ OTP জেনেৰেট ATM পিন, তো এই অপশ্যনটোত ক্লিক কৰি দিব। তো ক্লিক কৰি দিয়াৰ পিছত ইয়াতে কি হৈছে, প্লিজ ইণ্টাৰ OTP ৰিচিভড অন ইয়ৰ ৰেজিষ্টাৰ্ড মোবাইল নম্বৰ। তো আপোনাৰ মেছেজ যিটো আহিছে তাতে আপুনি এটা নম্বৰ পাই যাব, OTP নম্বৰ, সেই OTPটো ইয়াতে মানে ইণ্টাৰ কৰিব লাগিব। তো আপোনাৰ সেই OTPটো ইয়াতে ইণ্টাৰ কৰি দিব। তো ইণ্টাৰ কৰি দিয়াৰ পিছত আপোনাৰ ইয়াতে কি কৰিব, ইয়েছত ক্লিক কৰি দিব। তো ইয়েছত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ নেক্সট এটা পেজ আহিব, এনেকৈ ইয়াতে চাব পাৰিছে, প্লিজ ইণ্টাৰ ইয়'ৰ নিউ পিন। তো আপুনি কি মানে ATM পিন ৰাখিব খুজি আছে, আপোনাৰ মনত মানে যিটো পিন থাকিব সেই পিনটো ইয়াতে দি দিব, 4 ডিজিটৰ পিন দি দিব। তো 4 ডিজিটৰ পিন দিয়াৰ পিছত ইয়াত অট'মেটিক নেক্সট পেজত আহি যাব। তো ইয়াতে নেক্সট পেজত চাব আকৌ না আপোনাৰ সেই পিনটো আৰু এবাৰ ইণ্টাৰ কৰিব লাগিব, মানে কনফাৰ্ম কৰিব লাগিব। তো আপোনাৰ সেই পিনটো ইয়াতে ভালদৰে চাই পিনে আপোনাৰ মনত যিটো আছে সেইটো দি দিব, মানে মনত ৰাখিব পাৰে সেইটো দি দিব। কিয়নো আপোনাৰ সেই পিনটোৰ জৰিয়তে আপোনাৰ টকা পইচা লেনদেন হৈ থাকিব, তো তাৰ কাৰণে আপোনাৰ সেই পিনটো যিটো মনত থাকিব সেইটোৱে দি দিব।
তো পিনটো দিয়া পিছত ইয়াত অটোমেটিক কাম হৈ যাব। অলপ সময় অপেক্ষা কৰিব ইয়াতে পিনটো দিয়াৰ পিছতে। তো তাৰপিছত ইয়াতে আপোনাৰ যেনেকুৱা চাব আছে, থেংক ইউ ইয়াৰ পিন হেজ বিন ছাকচেছফুলি চেঞ্জ, তো আপোনাৰ এটিএম কাৰ্ডটো এতিয়াৰ পৰা আৰম্ভ হৈ গ'ল। তো এতিয়াৰ পৰা এই কাৰ্ডটোৰ জৰিয়তে আপুনি ট্ৰেঞ্জেকশ্যন কৰিব পাৰে। তো আশা ৰাখিছোঁ আপুনি নিশ্চয় ভিডিঅ'টো বুজি পাইছে, কিবা অসুবিধা থাকিলে আপুনি কমেণ্টত জনাব পাৰে। তো যদি প্লিজ চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰে তো প্লিজ ছাবস্ক্ৰাইব কৰি দিব, আৰু লগতে কাষত থকা বেল আইকনটো অ'পেন কৰি দিব যাতে আপুনি এনেকুৱা ধৰণৰ লেটেষ্ট ভিডিঅ' পাই থাকে।